আজি কোনবোৰ স্মৃতিয়ে বেছি কষ্ট দিয়ে জানানে? প্ৰথমতে তাই এনি টাইম মোলৈ কল মেছেজ কৰে, মই ক'ত আছোঁ, কি কৰিছোঁ, কিবা খালোঁ নে নাই সেইবোৰ সোধে। আৰু আজি সেই ছোৱালীজনীকে কল কৰি মনত পেলাব লগা হয় যে তুমি ফোন কৰিম বুলি কৈছিলা ন, আৰু তাই কয় যে মই পাহৰি গ'লোঁ, সময়ে নাপালোঁ। আগৰ এই স্মৃতিবোৰে ন কান্দিবলৈ বাধ্য কৰাই দিয়ে।